Dibrugarh Kormosthalir pura Sondhanhin ejon jubok. Sondhanhin jubok jon Sipajarar Monohar Chaudhury bigoto 6 dine Sondhan nai Monohar Chaudhury. Annapurna microfinanceot kormorot asil jubok jon. Sipajarar eta ghorkhonot kandunor rol uthise. Ghotona khondorbot jonua hoise. Arokhik bigoto 6 dine Sondhan labh koribole hoikho. শনিবার আছিল পাঁচমান বজাত গা পা ধুই মানি বেগটো আৰু মানে মোবাইলটো অফিচৰ যিটো মোবাইল আৰু তাৰ ব্যক্তিগত মোবাইলটো এডিট হৈ মানে বজাৰ কৰিবলৈ গৈছিল তাৰপিছত যেতিয়া 8টা 9টামান বজালৈ খবৰ পাতি নাই তেতিয়া তেওঁলোকৰ বন্ধুবৰ্গ ঘৰলৈ ফোন কৰিছে তাৰপিছত ঘৰৰ মানুহে মানে ফোনত যোগাযোগ কৰিলে যোগাযোগ কৰি নাপায় ৰবিবাৰে দেউতাক আৰু ভনী জোঁৱাইক আৰু মোমাইক এনেকৈ তেওঁলোক মৰাণৰ থানাৰ অন্তৰ্গত হৈ আমাৰ বিধায়ক মহোদয়ে সহায় কৰিছে সম্পূৰ্ণভাৱে পুলিচ প্ৰশাসন তাত লাগি আছে কিন্তু এতিয়ালৈকে বন্ধুবর্গ দিছে যেটু মানে মেসত থাকে তো কইছে যে 5টামান বাজাত ওলাই গেছে ওলাই যায় এতিয়া লগে অহা নাই এতিয়া নাকি ঘরত গল নেকি ঘর পর যেটু মোবাইল নাই কোনাই তেতিয়া ঘর মানে অল সচেতন হল আকো রাতে 11টামান বাজাত ফোন করে যাওতে মোবাইল এডিট হই গেছে মানি বেগটু পাস্টো এডিট হই গেছে অকল যেটু মানে রুমর হাফ প্যান্টু আর এটা সাধারণ টি শার্ট এটা বিন্ধি বলে ওলাই গৈছিল এতিয়া লৈকে তাৰমানে আমাৰ সন্ধৰ আৱৰ্তত এতিয়া কোনো আমি হেৰি পোৱা নাই কোনোবা সংগঠনে নিছে বা কোনোবা বন্ধুবর্গ নিছে ডিব্ৰুগড়ৰ কৰ্মস্থলীৰ পৰা সন্ধানহীন এজন যুৱক সন্ধানহীন যুৱকজন সিপাঝাৰৰ মনোহৰ চৌধুৰী বিগত 6 দিনে সন্ধান নাই মনোহৰ চৌধুৰী অন্নপূৰ্ণা মাইক্ৰোফাইনেন্সত কৰ্মৰত আছিল যুৱকজন সিপাঝাৰৰ এটা ঘৰখনত কান্দুনৰ ৰোল উঠিছে ঘটনা সন্দৰ্ভত জনোৱা হৈছে আৰক্ষীক বিগত 6 দিনে তারিখে প্রায় শনিবার আছিল পাঁচমান বজাত গা পা ধুই মানি বেগটো আৰু মানে মোবাইলটো অফিচৰ যিটো মোবাইল আৰু তাৰ ব্যক্তিগত মোবাইলটো এডিট হৈ মানে বজাৰ কৰিবলৈ গৈছিল তাৰপিছত যেতিয়া 8টা 9টামান বজালৈ খবৰ পাতি নাই তেতিয়া তেওঁলোকৰ বন্ধুবৰ্গ ঘৰলৈ ফোন কৰিছে তাৰপিছত ঘৰৰ মানুহে মানে ফোনত যোগাযোগ কৰিলে যোগাযোগ কৰি নাপায় ৰবিবাৰে দেউতাক আৰু ভনী জোঁৱাইক আৰু মোমাইক এনেকৈ তেওঁলোক মৰাণৰ থানাৰ অন্তৰ্গত হৈ আমাৰ বিধায়ক মহোদয়ে সহায় কৰিছে সম্পূৰ্ণভাৱে পুলিচ প্ৰশাসন তাত লাগি আছে কিন্তু এতিয়ালৈকে বন্ধুবর্গ দিছে যেটু মানে মেসত থাকে তো কৈছে যে 5টামান বাজাত ওলাই গৈছে ওলাই যায় এতিয়ালৈকে অহা নাই এতিয়া নাকি ঘরত গল নেকি ঘর পর যেহেতু মোবাইল নাই কোনাই তেতিয়া ঘর মানে অল সচেতন হল আকো রাতে 11টামান বাজাত ফোন করে মোবাইল এডিট হয়ে গেছে মানি বেগটু পাস্টো এডিট হয়ে গেছে অকল যেটু মানে রুমর হাফ প্যান্টু আর এটা সাধারণ টি শার্ট এটা বিন্ধি বলে ওলাই গৈছিল এতিয়ালৈকে তাৰমানে আমাৰ সন্ধৰ আৱৰ্তত এতিয়া কোনো আমি হেৰি পোৱা নাই কোনোবা সংগঠনে নিছে বা কোনোবা বন্ধুবর্গ নিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।